এইবার মানস বৰগোহাঁইৰ ভয়ঙ্কর বিস্ফোরণ জুনমণি ৰাভাক হত্যা করেছে। এই সম্পূর্ণ হত্যাকাণ্ড প্রশাসনে মিলি করেছে। জুনমণি ৰাভাক হত্যা করেছে, কিন্তু এই সম্পূর্ণ হত্যাটো প্রশাসনে মিলি করেছে। জিপি সিঙে সহায় করেছিল ট্রাক ড্রাইভারজনের জামিন পোৱাত। এই কথা মানস চলিয়ে আমাক কৈছিল। যেতিয়া জুনমণি ৰাভাৰ এক্সিডেন্ট হৈছিল, সেই গাড়ীৰ পৰা লৈ সম্পূৰ্ণ ডিটেইলছ মানস চলিয়ে অলৰেডি আমাক কৈছিলে। আৰু ড্ৰাইভাৰটো ডিজিপি জিপি সিঙে কেনেকৈ অফ কৰি আনিছে, ড্ৰাইভাৰটো কেনেকৈ বচুৱাইছে, ড্ৰাইভাৰটোক কেনেকৈ বেল দিছে, সকলো কথা মানস চলিয়ে আমাক কৈছিলে। লীনা দলে সুশান্ত বিশ্ব শৰ্মাৰ অতি ঘনিষ্ঠ আছিল। আলফা স্বাধীনৰ শিবিৰত বন্দী মানস বৰগোহাঁইৰ বিস্ফোৰক মন্তব্য। পুনৰ আলফা স্বাধীনে বন্দী মানস বৰগোহাঁইৰ ভিডিঅ' প্ৰেৰণ কৰিলে সংবাদ মাধ্যমলৈ। তাৎপৰ্যপূৰ্ণভাৱে এইবাৰ পঠোৱা ভিডিঅ'টোত আলফা স্বাধীনে মানস বৰগোহাঁইৰ এখন মাত্ৰ ফটো লগাই পঠিয়াইছে অডিঅ' ভাষ্য। এই ভাষ্যত মানস বৰগোহাঁইয়ে কেতবোৰ বিস্ফোৰক মন্তব্য কৰিছে। অডিঅ'টোত মানস বৰগোহাঁইয়ে অভিযোগ কৰিছে যে SI জুনমণি ৰাভাক হত্যা কৰা হৈছে আৰু এই হত্যা প্ৰশাসনে মিলি কৰিছে। এই কথা মানস চলিহাই মানস বৰগোহাঁইক আগতে কৈছিল বুলি বিস্ফোৰক মন্তব্য কৰে। জুনমণি ৰাভাৰ দুৰ্ঘটনা সংঘটিত কৰাত ট্ৰাক ড্ৰাইভাৰজনক জামিন পোৱাত ডিজিপি জিপি সিঙে সহায় কৰিছিল বুলিও মন্তব্য কৰিছে মানস বৰগোহাঁইয়ে। এতিয়া এই সকলোবোৰ কথা ৰাজহুৱাভাৱে কৈ দিয়াত মানস বৰগোহাঁই পৰিয়াললৈও শংকা নামি আহিছে বুলিও মন্তব্য কৰে। জুনমণি ৰাভা, যেতিয়া জুনমণি ৰাভাই নকল হুন ধৰিছিলে, তেতিয়াই আমি গম পাইছিলোঁ মানস চলিহাৰ মুখৰ পৰা। আৰু মানস চলিহাই তেতিয়াই কৈছিলে যে তাইৰ কি হ'ব চাই থাক। লীনা দলে সুশান্ত বিশ্ব শৰ্মাৰ অতি ঘনিষ্ঠ আছিলে আৰু লীনা দলে আৰু সুশান্ত বিশ্ব শৰ্মাৰ সম্পৰ্কৰ কথা ওলাই আছিলে। তেতিয়া মানস চলিহাই কৈছিলে, চাই থাকিবি কি হ'ব, তাইৰ পৰিণতি কি হ'ব। আৰু সঁচাকৈ সেইমতে সেই জুনমণি ৰাভাৰ এক্সিডেণ্ট হৈছে। আৰু ঠিক তেনেকৈ যেতিয়া জুনমণি ৰাভাৰ এক্সিডেণ্ট হৈছিলে, সেই গাড়ীৰ পৰা লৈ সম্পূৰ্ণ ডিটেইলছ মানস চলিহাই অলৰেডি আমাক কৈছিলে। আৰু ড্ৰাইভাৰটো ডিজিপি জিপি সিঙে কেনেকৈ অফ কৰি আনিছে, ড্ৰাইভাৰটোক কেনেকৈ বচুৱাইছে, ড্ৰাইভাৰটোক কেনেকৈ বেল দিছে, সকলো কথা মানস চলিহাই আমাক কৈছিলে। যেতিয়া ড্ৰাইভাৰটো এৰেষ্ট হৈছে, এৰেষ্ট হোৱাৰ পাছত কৈছে যে চাই থাক, সি আৰু 24 ঘণ্টাও নাথাকে, সি ওলাই গুচি যাব, তাৰ একো ভুল নাই। সেই তেনেকৈ কোৱাৰ পাছত জুনমণি ৰাভাক হত্যা কৰিছে, কিন্তু এই সম্পূৰ্ণ হত্যাটো প্ৰশাসনে মিলি কৰিছে। কাৰণ জুনমণি ৰাভাই নিজৰ যি কাম আছিলে কাম কৰিছিলে, বা প্ৰশাসনৰ এগেইনষ্টত গৈ যিখিনি কৰিব লাগিছিলে সেইখিনি কৰিছিলে। সেইটো কাৰণে জুনমণি ৰাভাক হত্যা কৰা হৈছিলে। আৰু ঠিক এতিয়া মই এইখিনি কথা কৈ দিয়াত মোৰ ভয় যে মোৰ পৰিয়াল, মোৰ ভণ্টিৰ মানস চলিহাই যিটো ধমকি দি থৈছে, মোৰ ভণ্টিৰ তাৰ ইজ্জতৰ কথা, মাত্ৰ 10 মিনিটৰ বুলি মোৰ মা দেউতাৰ কথা, ঘৰখন কেনেকৈ জ্বলাই দিব পাৰি, সকলো কথা মানস চলিহাই যিখিনি ভয় পাই থৈছে সেইখিনি মানস চলিহাই আগতে কৰি গৈছে। জুনমণি ৰাভাৰ লিখীয়া এজনী নিজে তাই পুলিচ বিষয়া হৈ তাই নিজে একো কৰিব নোৱাৰিলে। আমাক কৈছিলে তহঁতি যে কোনো গম নোপোৱাকৈ তহঁতৰটো পৰিচয় মানুহ পাছতহে পাব, তহঁতৰ কিবা হ'লে কোনে গম পাব। তেনেকৈ আমাক বহুত ধৰণে মানস চলিহাই বয়সাত হৈছিলে।